Welcome to my YouTube channel, Rhode Island Vlogs. Like, comment, share, and subscribe. Paris is the Balacon. বহুবার দুনিয়াখন ঘুরি আহিছো তোৰ কাষ চাই বাপু তোকেই বিচাৰি তোক চিনাৰ আগতো দেখিছো দুনিয়াখন তোক চিনাৰ পাছতো দেখিছো দুনিয়াখন তথাপি আহিছো বাপু আজি তোকেই বিচাৰি ক্লান্ত মানুহৰ শ্লান্ত মিছি খুব হাহাকাৰ বিদ্ৰোহ ৰক্তপাত অগ্নুপাত কুতুঘাত ভগবানু ভগবান আকার নিরাকার কিম্ভূত কিমাকার শত শত পুণ্যধাম মুখ্যধাম জন্মিছে ঈশ্বৰৰ দূত অবিৰাম জেল খাটিছে কত কত আখাৰা তথাপি আহিছো বাপু তোৰ কাষ চাপি আশা বিচাৰি আৰু তই নিশ্চয় এটা বিকন কৌতুক দেখি শুনি চুপ আরে কিমান বাৰ কাণ পাতিলে আপোনাৰ উপদেশ শুনা যাব ছাৰ কিমান বাৰ ৰক্তপাত হলে কান্দো নুশুনা যাব আপোনাৰ আৰু কিমান বসন্ত বাগৰিলে এই শিলৰ পুতলাত ঘূৰে খাব আপোনাৰ দুৱাৰ খুলি দিল স্বাধীনতা আহি গ'ল খিৰিকীও খুলি দিলি দেশ ভাগ বতৰুৱা বহুতে ক'লে ইয়ে আজাদী ঝুঠা হে কোনোবাই ক'লে গান্ধী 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 তোৰ হাত ভৰি থলে বান্ধি আৰু তই নিশ্চয় এতিয়াও পহৰাদাৰ হাতত লাঠি ৰিটায়াৰ্ড হেডমাষ্টাৰ 70 বছৰে হাফলেদু খেলি খেলি বহু জখলা বগালে দেখে 99 ঘৰত দেশ কপে থৰ থৰ সন্মুখত মুখ মেলি ধৰ্ম বেপাৰী অজগৰ দল বদলে দালাল বদলে কিন্তু সালাম সাল্লাহ পার্ডন মাই ল্যাঙ্গুয়েজ বাপু কিন্তু সালাম ধৰ্মান্ধৰৰ দল নবদলে সকলোতে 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 ধৰ্মৰ চাপ্পা ধৰ্মৰ ধাপ্পা আহাৰ বিহাৰ হাঁহি কান্দোন জীৱন মৰণ মনৰ বান্ধোন সকলোতে সকলোতে ধৰ্মৰ চাপ্পা ধৰ্মৰ ধাপ্পা আড্ডা মজলিছ কথা কৌতুক সকলোতে ধৰ্মৰ চাপ্পা ধৰ্মৰ ধাপ্পা মাথো ধৰ্মৰ এই গান গজল ঠুমৰি ধাপ্পা আরে আখাৰ বাবে তো প্ৰভাতী আকাশত আৰু ইলেক্ট্ৰিকৰ আরে প্ৰেমত পৰিলে কোনো কাৰোবাৰ বাধা কি হয় সিহঁতৰ আখাৰ ঘৰ আপোনাৰ সপোনৰ অগোচৰ হৈছে প্ৰেম ধৰ্মই হৈছে আঘাত বাধা আরে প্রেম লই ধর্ম হইছে ধর্ম লই প্রেম আমার আকাশ ধর্মই হইছে বান্ধি মিস্টার মোহন দাস করমচাঁদ গান্ধী মাফ করে দিবি বাপু মাফ করে দিবি সকলোতে সকলোতে ধর্মর চাপ্পা ধর্মর এই গান গজল ঠুমরি থাপ্পা বাপু কিহৰ প্ৰস্তুতি থিয় হৈ আছা এতিয়াও দাণ্ডি যাত্ৰা সলভ প্ৰব্লেম নিমখীয়া সমস্যা নে নোৱাখুলিৰ দাঙ্গা ৰক্তাৰক্তিৰ ৰক্তগংগা সাৱধানে বাহৰ হেতু পাৰ হৈ সেই সময়ত নে যমুনাৰ পাৰত সন্ধিয়া পৰত ক্ৰমে আন্ধাৰ হৈ অহা এতিয়াৰ এই দেশখনত অন্ধকারে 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 মানুহে তেজৰ কথাও কয় বাপু অপমান